আজি আমি কৰিম chapter number 1 or exercise 1.1. Okay. So for the sets a equal to x such that x belongs to n, x less than equal to 10, n phi দিয়া আছে আমি কি উলাব লাগিব n of a, n of phi, n of a union phi আৰু n of a intersection phi. চাবা first of all আমি a value কিটা উলাব লাগিব. So a is equal to x such that x belongs to n দিয়া আছে mean natural number আৰু x less than 10 natural number plus less than equal to 10 natural number start হয় তোমার কোৰ পৰাই 1 or পৰাই 1 2 3 4 আৰু less than equal to 10 মানে কি বুলি কৈছে তো আমাৰ কি কি আহিব 1 2 3 4 5 6 7 8 9 আৰু 10 আহিব হৈ গল এতিয়া মোক লাগে n of a n of a মানে কি number of elements এটা আছে n কিটা আছে 10টা so আমাৰ answer কি হ'ব 10 n of phi মানে কি phi মানে nothing phi মানে 0 so n of phi মানে কি হ'ব number of phi কি হ'ব তোমাৰ 0 okay it is for the a number b number কি আছে n of a union phi the n of a union phi আমি জানো কি phi ৰ লগত যিকোনো বস্তু ইউনিয়ন কৰিলে সেই সেটটোই তোমাৰ হ'ব so a union phi মানে always a হয় n of a আৰু n of a মানে আমি অলৰেডি জানো 10 এটো মন ৰাখিবা a union phi মানে a intersection phi মানে phi যদি কাৰোবাৰ লগত intersection হয় সদায় phi থাকিব তাৰ পিছত a intersection phi and a intersection phi এই মাত্ৰ কৈছিলো কি phi কাৰোবাৰ লগত intersection হলে সদায় phi হয় n of phi মানে কি হ'ব आंसर তোমাৰ 0 okay it is your number 1 solution এবাৰ আমি নাম্বার 2 কৰিম তো এবাৰ সবা নাম্বার 2 কি 2 দিয়া আছে n of u equal to 120 মানে ইউনিভার্স n of a equal to 42 n of b equal to 50 আৰু n of a intersection b equal কি দিয়া আছে তোমাৰ 21 দিয়া আছে উলাব কি লাগে আমি a union b a minus b b minus a intersect a complement intersection b complement so a union b আমি ফর্মুলা জানো হয়নে n of a union b আমি জানো কি হয় n of a plus n of b minus n of a intersection b সদায় a আৰু b plus কৰিবা intersection পৰা minus কৰিবা a মানে আমাক দিয়া আছে 120 b দিয়া আছে তোমাৰ 50 আৰু intersection কি দিয়া আছে 21 sorry a দিয়া আছে তোমাৰ 42 okay so 42 plus 50 হ'ব তোমাৰ 92 minus 21 এটো হ'ব 71 n of a union b কি পালো আমি 71 তাৰ পিছত আমাক ওলাব দিছে এবাৰ n of b minus a এটা চোৱা n of b minus a ডাইৰেক্ট ফৰ্মুলাটো নাই কিন্তু তোমালোকে ভেন ডায়াগ্ৰামৰ পৰা বুজিব পাৰিবা কি n of b minus a ওলাব কাৰণে কি কি কৰিব লাগে ওকে n of a minus b n of a minus b তো এটো হৈছে a this is a and this is b আৰু আমি জানো a minus b কৰা a part 2 this part is your a minus b হয় এতিয়া a minus b উলাবৰ কাৰণে মই কি কৰিম a টোৰ পৰাই ওকে from a এৰ পৰা যদি মই অকল ইন্টাৰসেকশন পাৰ্ট খিনি যদি মাইনাস কৰি দিও মই এখিনি পামনে হয়নে এনেকে ইমেজিন কৰা a আছে তাত a পাৰ্টটো ইন্টাৰসেকশন পাৰ্ট খিনি কাটি দিছো মই কি থাকিল কি থাকিল নাই this is your a minus b হয়নে similarly b minus a যদি উলাব লাগে মই গুটে b ৰ পৰাই from the b if I subtract the intersection তুমি কি থাকি যাব only b minus a so আমি কি বুজিলো কি a minus b উলাবৰ কাৰণে a এর পৰা intersection minus কৰিবা so n of a minus n of a intersection b n of a মানে আমি জানো 42 আৰু n of a intersection b মানে কি দি আছে 21 minus কৰিলে কিমান হ'ব 21 এ হ'ব similarly n of b minus a মানে কি কৰিম n of b minus b এর পৰা intersection minus কৰি দিয়া n of a intersection b b এর ভ্যালু কিমান দি আছে 50 minus 21 is equal to 29 হয় 10 minus 1 9 4 minus 1 is 2 আকৌ দা দি আছে আমাৰ a complement intersection b complement সব n of a complement intersection b complement মন আছে নে যদি দুটা কমপ্লিমেন্ট থাকে আর ইন্টারসেকশন থাকে এটা কি ল এপ্লাই হয় ডি মর্গানস ল তো ডি মর্গানস ল মতে এনেকে লিখিব পাৰো কি এই কমপ্লিমেন্ট গিটা কমন হৈ যাব আৰু ইন্টারসেকশনটো ইউনিয়ন হৈ যাব
ওকে ইন্টাৰসেকশনটো কি হৈ যাব ইউনিয়ন হৈ যাব এটা চোৱা আমি কিয় এইটো কনভাৰ্ট কৰিছো কাৰণ আমাৰ a কমপ্লিমেন্ট ইন্টাৰসেকশন b কমপ্লিমেন্ট ইয়াতে দিয়া নাই কত দিছে নেকি দিয়া নাই এতেও কোৱেশ্চনটো দিয়া নাই সো আমি প্ৰুফ কৰিব কাৰণে কি কৰিম কমপ্লিমেন্ট কিটা বাহিৰত কমন আহি যাব ইন্টাৰসেকশনটো হৈ যাব ইউনিয়ন ওকে উল্টা হৈ যাব কমপ্লিমেন্ট বাহিৰত ইন্টাৰসেকশনটো ইউনিয়ন হৈ যাব এটা চোৱা কিন্তু আমাৰ এটা বস্তু পাইছো না আমি ইউনিয়ন জানো না আমি a ইউনিয়ন b সো মন কৰা কি কমপ্লিমেন্ট টু খদাই কি কমপ্লিমেন্ট ইজ অপোজিট অফ দা গিভেন সেট মানে a ইউনিয়ন b কমপ্লিমেন্ট মানে এটো কাৰ অপোজিট u মাইনাস ইউনিভাৰ্সৰ পৰাই সো ইয়াক আমি এনেকৈ লিখিম n of u minus n of a union b মানে গোটে ইউনিভাৰ্সটোৰ পৰাই যদি আমি অকল a ইউনিয়ন b মাইনাস কৰো কি থাকি যাব a ইউনিয়ন b কমপ্লিমেন্ট থাকিব হয়নে যদি অকল a গোটে মাইনাস কৰি দিও এটো ধৰা ইউনিভাৰ্স ওকে ইউনিভাৰ্সটোৰ পৰা অকল a যদি মাইনাস কৰি দিও কি থাকি যাব a কমপ্লিমেন্ট থাকি যাব কি থাকিব a কমপ্লিমেন্ট সো ঠিক তেনে ধৰে ইউনিভাৰ্সটোৰ পৰা যদি আমি ইউনিয়ন b মাইনাস a ইউনিয়ন b মাইনাস কৰো কি পাম আমি a ইউনিয়ন b কমপ্লিমেন্ট ইউনিয়নৰ ভ্যালু আমি অলৰেডি পালো 71 মাইনাস আৰু মাই মিস্টেক ইউনিয়ন আমি জানো 120 আৰু a ইউনিয়ন b কি হ'ব আমাৰ 71 ওকে তো কিমান হ'ব এটো 49 দিস ইজ ইউৰ নাম্বাৰ 1 আমি কৰিম নাম্বাৰ 2 এবাৰ চোৱা কোৱেশ্চন নাম্বাৰ 2 n b কমপ্লিমেন্ট দিয়া আছে মানে n b কমপ্লিমেন্ট তে n b কমপ্লিমেন্ট মানে কি হয় ডায়াগ্রাম সো ভেন ডায়াগ্রাম সো ওকে অকল যদি b থাকে ওকে এটা যদি b হয় বাকিখিনি কি হ'ব বাকিখিনি হ'ব তোমাৰ b কমপ্লিমেন্ট যদি এটো b বাকিখিনি হ'ব তোমাৰ b কমপ্লিমেন্ট ওকে তো b কমপ্লিমেন্ট যদি দিয়া আছে আমি কি কৰিম ইউনিভাৰ্সৰ পৰা b মাইনাস কৰিম সো b কমপ্লিমেন্ট n of b complement is equal to n of u minus n of b ইউনিভাৰ্সৰ পৰা b মাইনাস কৰা b কমপ্লিমেন্ট পাই যাব ইউনিভাৰ্স কি আমাৰ 120 b আমাৰ কিমান হয় 50 হ'ব তোমাৰ 70 হৈ গল দেন সেম a কমপ্লিমেন্ট তো সেম ইউনিভাৰ্সৰ পৰা a মাইনাস কৰা কি হ'ব 120 minus a 42 হ'ব তোমাৰ 10 minus 2 8 হ'ব 11 minus 4 তোমাৰ হ'ব 7 78 আকৌ n of a union b এটো ইয়াৰে আগৰ প্ৰবলেমটো এটো কৰিছিল হয়নে তাৰ ডি মৰ্গানছ ল এপ্লাই হৈছিল এত ভাঙিব না লাগে কাৰণ আমি অলৰেডি জানো n of u ৰ পৰা যদি আমি n of a union b মাইনাস কৰো তেনে পাই যাম n of u মানে আছে 120 আৰু n of a union b যোনটো ভ্যালুটো মই লিখি দিছো ইয়াতে কি হ'ব 71 आंसर হ'ব 49 ওকে নাম্বার 3 কি দিয়া আছে n p union q p intersection q where p equal to a minus p q equal to a intersection b okay কাৰণ আমাৰ ডাইৰেক্ট কোনো p union ভ্যালু দিয়া নাই কিন্তু p আৰু q কি দিছে ভ্যালুটো দিছে তাৰে p union q আমি উলাব লাগিব from p and q so ফাৰ্স্টতে আমি কি কৰিম p union q উলাম so p union q লে কি হ'ব a minus b union a intersection b আমি প্ৰথমে ভাঙিব লাগিব তো a minus b আমি জানো মাইনাস থাকিলে কি হয় ইন্টারসেকশন আৰু বাকিখিনি কমপ্লিমেন্ট ইউনিয়ন a intersection b মন কৰা এতে ইন্টারসেকশন আছে আৰু বাহিৰত ইউনিয়ন আছে সো এটো ডিস্ট্ৰিবিউটিভ মেথডত আছে ওকে যদি দুটা বেলেগ সাইন হয় এটো হয় ডিস্ট্ৰিবিউটিভ মেথডত থাকিব সো এই ডিস্ট্ৰিবিউটিভ মেথডটো কেনেকৈ ডিস্ট্ৰিবিউট হৈছে ন কেনেকৈ আমি সিঙ্গল টাৰ্মত লিখিম সব ট্ৰিকটো এনেকুৱা যোনটো কমন নাম্বাৰ থাকে a আছে ন এটো আগত লিখিলা ওকে যোনটো কমন থাকে এটো সদা আগত লিখিবা তাৰ পিছত কি কৰিবা যোনটো ভিতৰত আছে এই ভিতৰত কোন আছে ইন্টারসেকশন আছে সো হেতু বাহিৰত লিখিলা ঠিক আছে সো ব্ৰেকেট দিলা ইয়াৰ ফাৰ্স্ট কি দেবা কি থাকিল b কমপ্লিমেন্ট আৰু এই বাহিৰত আছিল ন ই কোড আহি যাব ভিতৰত আহি যাব আৰু এই b টো আহি গল b টো আহি গল ওকে এতিয়া b a ইন্টারসেকশন b কমপ্লিমেন্ট আৰু b ইউনিয়ন হলে কি হয় এটা সেট আৰু তাৰ কমপ্লিমেন্ট ইউনিয়ন হলে কি হয় ইউনিভার্স হয় ইউনিভার্স আমি জানো কি যদি b আৰু b কমপ্লিমেন্ট ইউনিয়ন হয় কোতে এই বক্সটো বুজাব নাই বক্সটো কি হ'ব তোমাৰ ইউনিভার্স হয়নে এতিয়া a ইন্টারসেকশন ইউনিভার্স আৰু ইউনিভার্সৰ লগত যিকোনো সেট ইন্টারসেক্ট কৰিলে কি হ'ব সেই সেটটো হ'ব মানে p union q মানে a therefore n p union q means n of a আৰু n of a মানে কি হয় আমাৰ 42 কি হয় 42 হল
Next আমাৰ n p intersection q এবাৰ আমি চাম p intersection q কেনে কৰিম তো চাব n p intersection q okay so p আমি প্ৰথমে ওলাব লাগিব p intersection q ওলাই আহিব so p দিয়া আছে a minus b intersection a intersection b okay p intersection তাৰ পিছত a minus b আমি কি লিখিম same a intersection b complement intersection a intersection b okay ইয়াত কি কৰিছিল দুটা বেলেগ বেলেগ সাইন থাকিলে ডিস্ট্ৰিবিউটিভ মেথড ইয়াত ডিস্ট্ৰিবিউটিভ মেথড নহয় গুটেইটা সেম সাইন আছে হল তো এনো গুটেইটা সেম সাইন থাকিলে কেনেকৈ লিখিম এটা লাইনত তো যোনটো কমন আছে কমন কি আছে দুটাটো a কমন আছে সেম টেকনিক হেতু আনিবা ভিতৰত কোন আছে ইন্টারসেকশন আনিলা তাতে ৰৈ গল কি b কমপ্লিমেন্ট আৰু কি যাব বাহিৰত কোন আছে ইন্টারসেকশন হি আই যাব ভিতৰত b ওকে সেম ইয়াত জি এপ্লাই কৰিছো ইয়াতে হে এপ্লাই কৰিছো খালি সাইনটো তোমাৰ সেম থাকিব ইয়াতে এতিয়া আমি জানো কি এটা সেট আৰু তাৰ কমপ্লিমেন্ট ইন্টারসেকশন হলে কি হয় phi হয় কি হয় তোমাৰ phi a set and its complement the intersection of a set and its complement is always phi কাৰণ দুইলো তো b এটো b কমপ্লিমেন্ট ইয়াতৰ কিবা কমন আছে নেকি একো কমন নাই ইয়াৰ b কমপ্লিমেন্টৰ এলিমেন্ট গিলা ইয়াতে থাকিব আৰু b বিলাক ইয়াতে থাকিব সো b আৰু b কমপ্লিমেন্টৰ কি নাথাকে কোনো কমন নাথাকে সো phi হ'ব আৰু এটো জানো কি phi ৰ লগত যিকোনো ইন্টারসেক্ট কৰিলে হয় কি হয় phi হয় সো therefore n of p intersection q is equal to n of phi আৰু আমি জানো n of phi মানে is always 0 কি হ'ব 0 this is our question number 3 okay now have question number so next question to this number 4 how many elements are there in the set u minus a union b so u minus a union b এর কি মানটা n of it উলাব দিছে n of a2 okay এটা ইয়াত কিমানটা এলিমেন্ট আছে কেনেকে উলাম n of u minus a union b so n of u minus n of a union b n of u কেটা 120 আর n of a union b মনে আছে না নাম্বার 1 এর आंसरটা কি পাইছিল আমি 71 তে মাইনাস করে দিও তো কি পালা 49 ইজি ওকে আমার 2 নাম্বারটা ফিনিশ এবার আমি করিম কোশ্চেন নাম্বার 3 so এবার আহা কোশ্চেন নাম্বার 3 কি দিয়া আছে if n a intersection b is equal to 36 n of a minus b equal to 25 n of b minus a equal to 20 find n of a union b n of b n of a এটা সোয়া ইয়াক আমি যে ভেন ডায়াগ্রামৰ ইয়াক ৰিপ্ৰেজেন্ট কৰো ই দেখাৰ এনেকুৱা হ'ব চাবা আৰু সদায় যদি কনফিউজ লাগে ভেন ডায়াগ্রামৰ সদায় আকি লবা ওকে পুট কৰি লবা সো এটো হৈছে তোমাৰ a minus b আৰু এখিনি আছে তোমাৰ b minus a ওকে আৰু এখিনি আছে তোমাৰ a intersection b এটা a minus b এর ভ্যালু আছে তোমাৰ 25 a intersection এর ভ্যালু আছে তোমাৰ 36 আৰু b minus a এর ভ্যালু আছে তোমাৰ 20 এতিয়া আমাক লাগে a union b হয়নে a union b মানে গোটেইনি লাগে এই তিনটা পার্ট লাগে আমাক তিনটা পার্ট যদি আমি প্লাসে কৰি দিও পাই গলো আমি a union b সো n a union b কি কি প্লাস কৰিলে পাম আমি n of a minus b a পার্ট খিনি প্লাস কৰিম প্লাস n of a intersection b a পার্ট খিনি a intersection b plus n of b minus a okay ইয়াত আমি কোনো মাইনাস কৰিব না লাগে কিয় না লাগে কাৰণ ইয়াত পার্ট কে সবৰে বেলেগ বেলেগ ভ্যালু দিয়া আছে একেলগে দিয়া নাই a part to বেলেগ आंसर a part to বেলেগ आंसर a part to বেলেগ आंसर so প্লাস কৰি দিয়া 25 plus 36 plus 20 তো হৈ গল কিমান 6 plus 5 11 1 balance 3 4 5 6 7 8 কি হ'ব 81 এটো হল তোমাৰ a union b না আমি কৰিম আমাক কি লাগে নেক্সট লাভ n of b n of b তো কেনেকৈ ওলাম চাবা n of b মানে কোনটো ইটো হৈছে b ইটো হৈছে a আমাক এই গুটে b তো লাগে we want this b এটা ইউনিয়ন তো কমে পাই গলো আমি গম পালো নাই ইউনিয়ন তো কম পাই গলো তে এই গুটে ইউনিয়ন তোৰ পৰা যদি আমি অকল এখিনি মাইনাস কৰি দিও এখিনি কি হয় a minus b হয়নে আমি কি পাই যাম অকল b তো পাই যাম সো n of b মানে হ'ব n of a union b minus n of এখিনি মন কৰা আমাক অকল b তো লাগে যোনটো b লাগে কি আছে এখিনি লাগে আমাক ৰৈ গল কোনখিনি ৰৈ গল এখিনি ৰৈ গল না নাই সো আমি ইউনিয়নৰ পৰা অকল a minus b minus কৰিম তো কি হ'ব a union b মানে মাত্ৰ পালো আমি 81 minus a minus b কি হ'ব তোমাৰ
25 11 minus 5 হ'ব তোমাৰ 6 11 minus 5 হ'ব তোমাৰ 6 7 minus 2 হ'ব 5 same case n of a লগতো হয় হয়নে তোমাক এবাৰ কি লাগে এবাৰ লাগে তোমাক n of a এই n of a লাগিব হয়নে n of a এই পাৰ্টটো এই গুটিখিনি লাগি ইয়াৰ পৰা সো কোনখিনি ৰৈ গল এই পাৰ্টখিনি ৰৈ গল এটো কি হয় b minus a সো ইউনিভাৰ্সৰ পৰা সৰি ইউনিয়নৰ পৰা a union b minus n of b minus a তো a union b মানে আমি জানো 81 ৰ পৰা b minus a আমি জানো 20 কিমান হ'ব 61 This is your question number 3. So next part, I am here. Baki question I continue. Okay.